আজি ফাইনেন ফিটনেস তরফৰ পৰা এখনি সম্বোধনা পত্ৰ আগবঢ়াবলৈ অনুৰোধ জনাইছো আৰু লগতে এখন পুথি যিখন হৈছে কীৰ্তন নাম থকা আমাৰ ফাইনেন ফিটনেস তরফৰ পৰা আমাৰ মই প্ৰথম আহিয়ে এবছৰ দিন অভিজ্ঞতা লগত বুজিবলগীয়া হ'ল।
যখন কাম না থাকে মানে কি কি হল নিজে কব না গতিকে সেই এটা প্ৰশ্ন কেনেকে পাৰ কৰিব মই নাজানো দ্বিতীয় প্ৰশ্নটোকে আমি যথেষ্টখিনি কাম কৰিলোঁ আৰু গোটেই ভাৰতবৰ্ষৰ ভিতৰতে আমি জয়পুৰ উন্নয়ন খণ্ডৰ জ্যেষ্ঠ উন্নয়ন খণ্ড হিচাপে চৰকাৰে ঘোষণা কৰিলে আৰু আমাক 25,00,000 টকা এটা পুৰস্কাৰ প্ৰদান কৰিছিল তাৰপিছতে এই বছৰ অসম চৰকাৰে কৰ্মশ্ৰী আৱাস ঘোষণা কৰিছিলে আমাৰ 5,00,000 ব্যক্তিক এই পুৰস্কাৰ দিব পাৰে কেবিনেটৰ ডিচিশ্যন তাৰ ভিতৰত আমি 11,000 মানুহ ট্ৰেভেলত আছিলোঁ 5,000 উপায়ুক্ত বাকী 2,000 IAS অফিচাৰ আৰু একেবাৰে সৰু চাকৰিৰ ভিতৰত মই আছিলোঁ এইটো আমাৰ দুঃখ বছিপৰ চেয়াৰমেনশ্বিপৰ এই কমিটিখন আছে চাৰিজনীয়া কমিটি তাত তিনিজন এডিশ্যনেল চিফ চেক্ৰেটেৰী আছে মেম্বাৰ হিচাপে তেখেতলোকে এই 11,000 ভিতৰত আমাকে চিলেকশ্যন কৰিলে আৰু সেইবাবে গুৱাহাটীত কোনো এটা দুৰ্নীতি অনুষ্ঠানত মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এই কৰ্মশ্ৰী আৱাসৰ ঘোষণা কৰিলে কিন্তু আচলতে মই মোৰ নামত মই পাইছোঁ বুলি ক'লে ভুল হ'ব মই নাহৰপুখীয়াৰ কাৰণেই পাইছোঁ নাহৰপুখীয়াৰ কাম কৰাৰ যিটো ইয়াত পৰিৱেশ আছে অন্য ভাগ সেই পৰিৱেশটো নাপায় ইয়াৰ অধিকাংশ মানুহে খুব পজিটিভ মাইণ্ডৰ ইয়াৰ দল সংগঠনবিলাকৰ যিটো ভূমিকা অন্য ঠাইত আপোনালোকে সেইটো নাপায় এইটো মোৰ এইটো 32 বছৰ চাকৰি জীৱনৰ অভিজ্ঞতাৰ ফলৰ পৰা মই কৈছোঁ যে নাহৰপুখীয়া সকলো দল হৈ পেলাই মানে প্ৰতিটি কথা চিন্তা কৰে কাম কোনোবাই কৰিছে কাম সমৰ্থন কৰে আৰু সেইখন এটা পৰিৱেশ আছে মই অন্য ঠাইত কি হয় অভিযোগৰ নামত অভিযোগ কৰা হয় নানান ধৰণৰ আপোনাৰ আন্দোলন কৰা হয় নানান ধৰণৰ অপবাদ দিয়া হয় যিটো পৰিৱেশ ইয়াত নাই সেইকাৰণে নাহৰপুখীয়া চাকৰিটো ভাল লাগিছে আৰু কাম কৰিবলৈ পাৰিব এটা উৎসাহ এটা পাইছোঁ ৰাইজৰ সহযোগ আছে আমি সকলো ধৰণৰ পৰা হেলিপিকেৰে হওক বা অন্যান্য যি সামগ্ৰী সমৰ্থন আছে মোৰ লগত খুব আন্দোলন কৰাই তেখেতসকলে এটা সম্পূৰ্ণৰে জীয়াই ৰাখিছে আমি সেইটো ভাল পাইছোঁ ইয়াত কৰি যি কি নহওক আজি এই অনুষ্ঠানলৈ মোক সমৰ্থন কৰি আনিলে আমি কাৰণে মই আপোনাক ধন্যবাদ জনাইছোঁ আৰু কিছু সময় আগতে কৈছিলে যে পি এন মানে ঘৰৰ কথা এই কথাখিনি অকণমান আপোনালোকক জনাব বিচাৰিছোঁ যে প্ৰধানমন্ত্ৰী আৱাস যোজনা ঘৰ মই যেতিয়া ইয়াত জইন কৰিছিলোঁ 555 জন মানুহ মাটিহীন ভূমিহীন বুলি তেওঁলোকক ঘৰ দিয়া নাছিল তাৰপিছতে মই চালোঁ যে এই মানুহখিনি প্ৰায় টি গাৰ্ডেনৰ চাহৰ মানুহ মই টি গাৰ্ডেন মেনেজমেণ্টৰ লগত কথা পাতিলোঁ তাৰপিছত মই কেইবাখনো বাগানৰ পৰা মাটি পালোঁ আৰু তেওঁলোকক মই মানে এখন কলনী হিচাপত যিখন কলনীত সাধাৰণতে সকলো বস্তুৱে থাকিব তাত এডোখৰ মাটি পাব মানুহজনে ঘৰ পাব বাউণ্ডেৰী বনাই দিয়া হৈছে আপোনাৰ আৰু যিটোভাৱে লেট্ৰিন পাব টিউবৱেল পাব জে জে আপোনাৰ ৰানিং ৱাটাৰ পাব গেছ পাব লাইট পাব ৰাস্তা পাব ষ্ট্ৰীট লাইট পাব দোকানখনৰ পাব আপোনাৰ অংগনবাড়ী চেণ্টাৰ পাব সাধাৰণতে পি এম এনে ঘৰ পালে এঘৰ মানুহে সেইটো সকলো সুবিধা নাপায় কিন্তু কৰ্মীবিলাকক আমি সকলো সুবিধা কৰি দিছোঁ সেইকাৰণে এটা পৰিৱেশ সৃষ্টি হৈছে এইটো অসমত হোৱা নাছিলে প্ৰথম আমি জয়পুৰ উন্নয়ন কৰিলোঁ আৰু জয়পুৰ উন্নয়ন খণ্ডৰ এই প্ৰজেক্টটোতে অসম চৰকাৰে ঘৰ কৰিব মানে গোটেই প্ৰচাৰ কৰি ভাৰত গ্ৰহণ কৰে আজি গোটেই আমাৰ জয়পুৰ গ্ৰহণৰ এই প্ৰজেক্টটো তেওঁলোকে এটা ঘৰ গ্ৰহণে কৰিবৰ কাৰণে কৰিছে আৰু আমাৰ এই প্ৰজেক্টকেইটা কৰি আমাৰ কমিশ্যনৰ ছাৰে দুবাৰকৈ এবাৰ কাশ্মীৰ আৰু এবাৰ কেৰেলাত গৈ আমাৰ প্ৰজেক্টকেইটা দেখাইছে আৰু গোটেই ভাৰতৰ বাবে কেনেধৰণে কৰিব পাৰি এই কথাখিনি কৰিছে আমি অহা ডেৰমাহৰ ভিতৰত আমি ভাৰত ধৰক আটাইতকৈ ডাঙৰ যিখন কলনী নাম চাকৰি বনাই আছে সেইখন মানুহে প্ৰধানমন্ত্ৰী আহিব বুলি এতিয়ালৈকে শুনি আছে তেখেতে শুভ সুবিধা কৰিব গতিকে আমাৰ বহুত কাম সুবিধা হৈ আছে আমি ভাবিছোঁ এক মাহৰ ভিতৰত আমি সেই কাম সম্পূৰ্ণ কৰি সেইফালৰ পৰাও আমি নাহৰপুখীয়াৰ কাৰণে এটা গৌৰৱ আমি কঢ়িয়াই আনিব পাৰিম আৰু মই পুনৰ
रूप में हम लोग धन्यवाद करते हैं यहाँ उपस्थित होने के लिए।